কবিতাৰে জীপাল হৈ উঠিল এটা সন্ধিয়া। নলবাৰী মহাবিদ্যালয়ৰ বাকৰিত অনুষ্ঠিত হয় কাব্য দিৱস। এই অনুষ্ঠানত বন্তি প্ৰজ্বলন কৰে নলবাৰী মহাবিদ্যালয় পৰিচালনা সমিতিৰ সভাপতি ভৱেন্দ্ৰনাথ ভট্টাচাৰ্য আৰু নলবাৰী মহাবিদ্যালয়ৰ অধ্যক্ষ কমল নয়ন পাটোৱাৰীয়ে। কাব্য কৰাতেৰে মঞ্চ মুকলি অনুষ্ঠান ৰূপায়ণ কৰে মহাবিদ্যালয়ৰ একাংশ ছাত্ৰীয়ে। কাব্য দিৱসত আদৰণি ভাষণ ৰাখে নলবাৰী মহাবিদ্যালয়ৰ অধ্যক্ষ কমল নয়ন পাটোৱাৰী। এই অনুষ্ঠানতে বিশিষ্ট কবি সৌৰভ শইকীয়াই ইহ কাব্য উন্মোচন কৰে। অনুষ্ঠানটোত আন্তঃৰাষ্ট্ৰীয় বাঁহীবাদক দীপক শৰ্মাক সম্বৰ্ধনা জ্ঞাপন কৰা হয়। কাব্য দিৱসত জনপ্ৰিয় কবি প্ৰণৱ কুমাৰ বৰ্মন, নিতুল কুমাৰ দত্ত, কমল কুমাৰ জৈনৰ লগতে বহুকেইগৰাকী জনপ্ৰিয় কবিয়ে কবিতা পাঠ অনুষ্ঠানত অংশগ্ৰহণ কৰে। উক্ত অনুষ্ঠানৰ আগ ধৰে অধ্যাপিকা ৰঞ্জনা ভট্টাচাৰ্যই। উক্ত অনুষ্ঠানত নলবাৰীৰ কবি, সাহিত্যিক, গল্পকাৰসকলৰ লগতে মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল উপস্থিত থাকে। মাজে মাজে মোৰ সমস্ত অন্তৰাত্মাই উচুপি উঠিব আৰু দুখৰ চকুবনেৰে উপচাই পেলাম মোৰ আলসুৱা দেহা। তুমি তাৰ তিলমানকো গমকে নাপাবা। বহু বছৰ আগত শুনিছিলোঁ গাঁও চহৰ বাট বজাৰত তোমাৰে আলোচনা, পলাশী ফাগুনৰ ধূসৰ ধূলিৰ ধুমুখাই তোমাক উৰুৱাই নিয়াৰ কথা। এখন আকাশ এটা সুৰীয়া চৰাই খেপি খেপি বিচাৰি আছিল তোমাৰ নতুন ঠিকনা। তোমাক এদিন বিচাৰি তোমাক ওচৰলৈ যাবই লাগিব। সিদিনা তোমাৰ ওচৰত চন্দ্ৰ সূৰ্য জিলমিল তৰা মোৰ নাথাকিব। জোনাকী পৰুৱাবোৰে বাট দেখুৱাব তোমাক, লেৰেলেৰি যোৱা গোলাপৰ পাহি পাহিবোৰৰ দৰে নিসংগতাৰে নিদ্ৰাহীন ভয়াৱহ ৰাতিবোৰক ৰাতিবোৰে যেতিয়া তোমাক সামৰি কৰিব সেইদিনাই মই তোমাৰ কাষলৈ যাম। Yeah.